নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ এই ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, ফাইনেলি 2023-24 বৰ্ষৰ যি SSC GDৰ অনলাইন প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে। 26,146টা পোষ্ট, সেই পোষ্টকেইটাৰ বাবে আপুনি আপোনাৰ মোবাইল ফোনৰ জৰিয়তে কেনেকৈ এপ্লাই কৰিব, সম্পূৰ্ণ প্ৰচেছটো আজি দেখুৱাই দিম। আপুনি আপোনাৰ মোবাইল ফোনৰ জৰিয়তে ৰেজিষ্ট্ৰেশ্যন তথা এপ্লাই কৰিব পাৰিব। পোনপ্ৰথমতে আপুনি আপোনাৰ মোবাইল ফোনৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব। মই গুগল ব্ৰাউজাৰটো অ'পেন কৰি লৈছোঁ। অ'পেন কৰাৰ পিছতে চাৰ্চ বাৰত চাৰ্চ কৰি দিব www.ssc.login। চাৰ্চ কৰাৰ লগে লগে পোনপ্ৰথমতে যিটো ছাইট খোল খাব সেইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আন এখন নতুন পেজ খোল খাব। আৰু আপুনি যদি প্ৰথমবাৰৰ কাৰণে এপ্লাই কৰিছে তেনেহ'লে আপোনাক প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। আৰু যদি আপুনি আগতে কেতিয়াবা SSCৰ হওক বা MTS হওক যিকোনো SSC পষ্টত আবেদন কৰিছিলে তাৰ কাৰণে আপোনাক আকৌ ৰেজিষ্ট্ৰেশ্যন কৰিব নালাগে। তাৰ কাৰণে আপুনি ইউজাৰ ID আৰু পাছৱৰ্ড দি লগইন কৰিব পাৰিব। যদি আপুনি আগতে কেতিয়াও কৰা নাছিলে ৰেজিষ্ট্ৰেশ্যন তথা SSCত এপ্লাই কৰা নাছিলে, তাৰ কাৰণে পোনপ্ৰথমতে আপোনাক ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। আৰু ইয়াতে তলত দেখিব পাৰিছে ৰেজিষ্টাৰ নাও, ইয়াতে ক্লিক কৰি দিব। ৰেজিষ্টাৰ নাওত ক্লিক কৰাৰ লগে লগে আন এখন নতুন পেজ খোল খাব। আৰু ইয়াত কিছুমান বায়'ডাটা ফিল কৰিব লাগিব। পোনপ্ৰথমতে দেখিব পাৰিছে ডু ইউ হেভ আদাৰ, থাকিলে ইয়েছ কৰি দিব আৰু নাথাকিলে ন কৰি দিব। ইয়েছ কৰাৰ লগে লগে তলত দেখিব পাৰিছে আধাৰ নাম্বাৰ, বক্সত আধাৰ নাম্বাৰটো ফিল কৰি দিব। তাৰ তলতে দেখিব পাৰিছে ভেৰিফাই আধাৰ, এইটোত আকৌ আধাৰ নাম্বাৰটো বহুৱাই দিব। তাৰপিছতে তলত দেখিব পাৰিছে নেম, ইয়াতে ফুল নেমটো আপোনাৰ এণ্টাৰ কৰি দিব। তাৰপিছত ভেৰিফাই নাম, অৰ্থাৎ এটা বস্তু দুবাৰকৈ টাইপ কৰিব লাগে যাতে কোনো ধৰণৰ ভুল নহয়। ভেৰিফাই নামতো আকৌ নামটো এণ্টাৰ কৰি দিব। তাৰপিছতে তলত দেখিব পাৰিছে ফাদাৰ্ছ নেম, এইটোত আপোনাৰ দেউতাকৰ নামটো ভৰাই দিব। তাৰপিছত ভেৰিফাই ফাদাৰত আকৌ ভৰাই দিব। তাৰপিছত দেখিব পাৰিছে মাদাৰ নেম, এইটোত আপোনাৰ মাকৰ নামটো ভৰাই দিব। তাৰপিছতে তলত দেখিব পাৰিছে ভেৰিফাই মাদাৰ্ছ নেম, এইটোত আকৌ আপোনাৰ মাকৰ নামটো এণ্টাৰ কৰি দিব। তাৰপিছতে তলত দেখিব পাৰিছে ডেট অফ বাৰ্থ, এইটোত ডেট অফ বাৰ্থটো বহুৱাই দিব। তাৰপিছতে তলত দেখিব পাৰিছে ভেৰিফাই ডেট অফ বাৰ্থ, আকৌ ডেট অফ বাৰ্থটো বহুৱাই দিব। তাৰপিছতে তলত দেখিব পাৰিছে এডুকেশ্যন বৰ্ড, এইটো চিলেক্ট কৰি ল'ব। কোনটো বৰ্ডৰ পৰা আপুনি শিক্ষা গ্ৰহণ কৰিছিল আপুনি এইটো চিলেক্ট কৰি ল'ব। আমাৰ অসমৰটো ইয়াতে আছে, বৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যন আছাম, এইটো আপোনাৰ বৰ্ডটো চিলেক্ট কৰি ল'ব। তাৰপিছতে তলত দেখিব পাৰিছে ভেৰিফাই এডুকেশ্যন বৰ্ড, সেইটো আকৌ চিলেক্ট কৰি ল'ব। তাৰপিছতে ৰোল নম্বৰ, এইটো আপুনি মেট্ৰিকৰ যি চাৰ্টিফিকেট আছে তাৰ এটা ৰোল নম্বৰ লিখা আছে সেইটো বহুৱাই দিব। তাৰপিছতে তলত দেখিব পাৰিছে ভেৰিফাই ৰোল নম্বৰ, এইটোত বহুৱাই দিব। ইয়াৰ পাছিং, সেইটোত কিমান চনত পাছ কৰিছে সেইটো বহুৱাই দিব। তাৰপিছত তলত দেখিব পাৰিব ভেৰিফাই ইয়াৰ অফ পাছিং, এইটো বহুৱাই দিব। তাৰপিছত জেণ্ডাৰটো চিলেক্ট কৰি ল'ব, মেল ফিমেল ট্ৰান্সজেণ্ডাৰ, সেইটো ভেৰিফাই আকৌ বহুৱাই দিব। তাৰপিছতে তলত দেখিব পাৰিছে লেভেল অফ এডুকেশ্যন কোৱালিফিকেশ্যন, কিমান দূৰলৈকে পঢ়িছে সেইটো ইয়াত বহুৱাই দিব। তাৰপিছতে তলত দেখিব পাৰিছে মোবাইল নম্বৰ, তাৰপিছতে তলত ভেৰিফাই মোবাইল নম্বৰ এনেকৈ ভৰুৱাই দিয়াৰ পিছতে তলত দেখিব পাৰিছে ইমেইল ID আৰু ভেৰিফাই ইমেইল ID, সম্পূৰ্ণবিলাক দিয়াৰ পিছত তলত দেখিব পাৰিছে ষ্টেট, এইটো ষ্টেটটো চিলেক্ট কৰি ল'ব। আপুনি কোনটো ষ্টেটৰ পৰা বিলং কৰে সেইটো চিলেক্ট কৰি ল'ব। তাৰপিছতে তলত দেখিব পাৰিছে ছেভ, সেইটোত ক্লিক কৰি দিব। ছেভত ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত এটা OTP যাব। সেই OTPটো বহুৱাই দিয়াৰ পিছতেই আপুনি এটা পাছৱৰ্ড ক্ৰিয়েট কৰিব লাগিব। আৰু তাতে আপুনি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এটা পাই যাব, সেইটো কপি কৰি ৰাখিব বা নোট কৰি ৰাখিব আৰু সেই পাছৱৰ্ডটো মনত ৰাখিব। মই যিহেতু অলৰেডি ৰেজিষ্টাৰ কৰিছোঁ তাৰ কাৰণে মই আকৌ ৰেজিষ্ট্ৰেশ্যন নকৰোঁ, মই ডাইৰেক্ট ক্লজত ক্লিক কৰি দিলোঁ। তাৰপিছতে ইয়াতে পোনপ্ৰথমতে দেখিব পাৰিছে লগইনত ইউজাৰ নেম ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, ইয়াতে আপুনি ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত এটা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ পাইছে সেইটো বহুৱাব লাগিব। তাৰপিছতে যিটো ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত এটা পাছৱৰ্ড ক্ৰিয়েট কৰিছিলে সেই পাছৱৰ্ডটো ইয়াতে এণ্টাৰ কৰি দিব। তাৰ তলতে দেখিব পাৰিছে এটা কেপচা কোড দিয়া আছে, সেইটো ইয়াতে এণ্টাৰ কৰি দিব। তাৰপিছতে লগইন অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ এপ্লাই কৰা যি পেজ সেইটো অ'পেন হৈ যাব। আৰু যদি আপুনি আগতেই কেতিয়াবা ৰেজিষ্ট্ৰেশ্যন কৰিছিলে বা আপোনাৰ পাছৱৰ্ড তথা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো মনত নাই, তেনেহ'লে তলত দেখিব পাৰিছে ফৰগেট পাছৱৰ্ড, সেইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগেই ইয়াতে দেখিব পাৰিছে পাৰ্মানেণ্ট ষ্টেট, এইটো আপোনাৰ ষ্টেটটো চিলেক্ট কৰি ল'ব। মই অসমৰ সেইটো চিলেক্ট কৰি লৈছোঁ। তাৰপিছতে তলত দেখিব পাৰিছে ইমেইল ID অৰ মোবাইল নম্বৰ, যিকোনো এটা ফিল কৰি দিব। তাৰপিছত ছাবমিটত ক্লিক কৰি দিব। ছাবমিটত ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত এটা OTP যাব। আৰু সেই OTPটো বহুৱাই দিয়াৰ পিছতে আপোনাৰ মোবাইলত এটা SMS-ৰ জৰিয়তেই আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো যাব আৰু পাছৱৰ্ডটো নতুনকৈ ক্ৰিয়েট কৰি ল'ব। মোৰ যিহেতু পাছৱৰ্ড আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো মনত আছে যাৰ কাৰণে মই এণ্টাৰ নকৰিলোঁ। ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ তথা পাছৱৰ্ডটো পোৱাৰ পিছতে ইয়াতে এণ্টাৰ কৰি দিব আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডটো এণ্টাৰ কৰি দিয়াৰ পিছতে তলত দেখিব পাৰিছে কেপচা, সেইটো আপুনি হুবহু ইয়াতে বহুৱাই দিব লাগিব। কেপচা কোডটো বহুৱাৰ পিছতে তলত দেখিব পাৰিছে লগইন, সেই লগইন অপশ্যনত ক্লিক কৰি দিব। লগইন অপশ্যনত ক্লিক কৰাৰ লগে লগে আন এখন নতুন পেজ খোল খাব আৰু ইয়াৰ পৰাই আপোনাক এপ্লাই কৰিব লাগিব। অলপমান স্ক্ৰল ডাউন কৰিলে তলত দেখিব পাৰিব এপ্লাই, এই এপ্লাইত ক্লিক কৰি দিব।
দিব। ক্লিক কৰাৰ লগে লগে আন এখন নতুন পেজ খোল খাব আৰু ইয়াতে দেখিব পাৰিছে 1 পৰা 13 লৈকে অটোমেটিক ফিল হৈ আছে, কাৰণ আপুনি যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিছিল সেই সময়ত এইবিলাক দিছিলে বায়োডাটা, যাৰ কাৰণে ইয়াতে ফিল হৈ আছে। এইবিলাক আকৌ একো কৰিব নালাগে। তাৰপিছত 14 নম্বৰত দেখিব পাৰিছে whether you are an ex serviceman, যদি হয় য়েছ কৰিব আৰু নাথাকিলে ন কৰি দিব। মই ন কৰি দিছোঁ। তাৰপিছতে তলত অলপমান স্ক্ৰল ডাউন কৰিব আৰু তলত 15 নম্বৰত দেখিব পাৰিছে whether checking age relaxation, যদি আপোনাক লাগে য়েছ কৰিব আৰু নহ'লে ন কৰি দিব। তাৰপিছতে তলত দেখিব পাৰিছে are you a national credit NCC চাৰ্টিফিকেট, যদি আছে আপোনাৰ য়েছ কৰি দিব আৰু নাথাকিলে ন কৰি দিব। তাৰপিছতে তলত দেখিব পাৰিছে প্ৰিফাৰেন্স অফ এক্সামিনেশ্যন চেণ্টাৰ, এইটো খুবেই ইম্পৰ্টেণ্ট। প্ৰথমতে দেখিব পাৰিছে চেণ্টাৰ 1, চেণ্টাৰ 2 এণ্ড চেণ্টাৰ 3। প্ৰথমতে আপুনি যিটো চেণ্টাৰ 1ত ক্লিক কৰি দিব, সেইটো আপোনাৰ ওচৰত যিটো চেণ্টাৰ সেইটো চিলেক্ট কৰি ল'ব, কাৰণ সেইটো চেণ্টাৰতে আপোনাৰ এক্সাম হোৱাৰ চান্স বেছি আছে, কাৰণ সেইটোৱে চেণ্টাৰ আপুনি ভালকৈ যিটো ওচৰত হয় সেইটো চিলেক্ট কৰি ল'ব। মই এটা চিলেক্ট কৰি লৈছোঁ। তাৰপিছতে চেণ্টাৰ 2ত আকৌ আন এটা চিলেক্ট কৰি ল'ব। তাৰপিছত চেণ্টাৰ 3ত আকৌ এটা চিলেক্ট কৰি ল'ব। চিলেক্ট কৰাৰ পিছতে তলত দেখিব পাৰিছে মিডিয়াম ফৰ কম্পিউটাৰ বেচিড এক্সামিনেশ্যন, আপুনি যে কম্পিউটাৰত এক্সাম দিব সেই লেংগুৱেজটো কি হ'ব বিচাৰিছে, হিন্দী, ইংলিছ, এছামিজ, বেংগলী, যিকোনো এটা চিলেক্ট কৰি ল'ব। আপুনি যদি অসমৰ হয় মই ভাবোঁ এছামিজটো চিলেক্ট কৰি ল'ব। তাৰপিছতে তলত দেখিব পাৰিছে ভেৰিফাই মিডিয়াম ফৰ কম্পিউটাৰ বেচিড এক্সামিনেশ্যন CBE, সেইটো আকৌ ভেৰিফাই ক্লিক কৰি আকৌ এছামিজটোৱে চিলেক্ট কৰি ল'ব। চিলেক্ট কৰাৰ পিছতে তলত দেখিব পাৰিছে ষ্টেট, সেইটো আপোনাৰ ষ্টেটটো চিলেক্ট কৰি ল'ব। অসমৰ হ'লে অসমটো চিলেক্ট কৰি ল'ব। তাৰপিছতে তলত দেখিব পাৰিছে ভেৰিফাই ষ্টেট, সেইটো আকৌ চিলেক্ট কৰি ল'ব। চিলেক্ট কৰাৰ পিছতে তলত দেখিব পাৰিছে ডিষ্ট্ৰিক্ট, সেইটো আপোনাৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি ল'ব। তাৰপিছতে তলত দেখিব পাৰিছে ভেৰিফাই ডিষ্ট্ৰিক্ট অফ ডমিচাইল, সেইটো আকৌ চিলেক্ট কৰি ল'ব। তাৰপিছতে 24 নম্বৰত দেখিব পাৰিছে প্ৰিফাৰেন্স অফ পোষ্ট, কোনটো পোষ্ট ফাৰ্ষ্ট প্ৰিফাৰেন্স দিব বিচাৰিছে, কোনটো পোষ্ট ছেকেণ্ড প্ৰিফাৰেন্স দিব বিচাৰিছে। ইয়াত তলত দেখিব পাৰিব পোষ্ট ডিটেইলছ, এইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে ইয়াতে দেখিব পাৰিছে পোষ্ট কোড, আৰু ইয়াতে দেখিব পাৰিছে BSF, CISF, CRPF, এইবিলাক গোটেইবিলাক দিয়া আছে। আৰু ইয়াতে দেখিব পাৰিছে পোষ্ট কোডবিলাক দিয়া আছে ABCDEFH, এইবিলাক আপুনি দেখি কিনে কোনটো ফাৰ্ষ্ট প্ৰিফাৰেন্স দিব, কোনটো ছেকেণ্ড প্ৰিফাৰেন্স দিব, ইয়াৰ পৰা চিলেক্ট কৰি ল'ব। কোনটো পোষ্ট ফাৰ্ষ্ট প্ৰিফাৰেন্স দিব, কোনটো পোষ্ট ছেকেণ্ড প্ৰিফাৰেন্স দিব, তাৰ পৰা কোডবিলাক ইয়াত চিলেক্ট কৰি ল'ব। তাৰপিছত তলত দেখিব পাৰিছে ভেৰিফাই প্ৰিফাৰেন্স অফ পোষ্ট ফৰ, সেইটোত আকৌ ছেমকৈ বহুৱাই দিব কোডবিলাক। তাৰপিছতে তলত দেখিব পাৰিছে 25 নম্বৰত হাইয়েষ্ট এডুকেশ্যন কোৱালিফিকেশ্যন, সেইটোত চিলেক্ট কৰি ল'ব। কিমান দূৰলৈকে আপুনি পঢ়িছে সেইটো চিলেক্ট কৰি ল'ব। তাৰপিছতে তলত দেখিব পাৰিছে ডিটেইলছ অফ কোৱালিফাইং এডুকেশ্যনেল কোৱালিফিকেশ্যন, এইটো চিলেক্ট কৰি ল'ব। 10th ষ্টেণ্ডাৰ্ড, এইটো চিলেক্ট কৰি ল'ব। তাৰপিছতে তলত দেখিব পাৰিছে ষ্টেটাছ, পাষ্ট নে এপিয়াৰিং, যদি পাষ্ট কৰিছে পাষ্ট দিব, আৰু যদি বৰ্তমান পঢ়ি আছে এইটো এপিয়াৰিং, আপুনি পাছটো দি দিব। তাৰপিছতে কিমান চনত পাছ কৰিছে সেইটো অট'মেটিক চিলেক্ট হৈ গৈছে। তাৰপিছতে ষ্টেট, এইটো চিলেক্ট হৈ গৈছে। তাৰপিছতে ইয়াতে দেখিব পাৰিছে পাৰ্চেণ্টেজ, আপোনাৰ SSLCত কিমান পাৰ্চেণ্টেজ আছিল সেইটো চিলেক্ট কৰি ল'ব। তাৰপিছতে তলত দেখিব পাৰিছে ডু ইউ ৱান্ট টু মেক ইউৰ পাৰ্চনেল ইনফৰমেশ্যন, ইয়াতে ইয়েছ বা নহয় যিকোনো এটা অপশ্যনত ক্লিক কৰি দিব। তাৰপিছতে তলত দেখিব পাৰিছে আপোনাৰ পাৰ্চনেল ডিটেইলছবিলাক অট'মেটিক শ্ব' কৰিব, আপোনাৰ ভিলেজ, পোষ্ট অফিচ, ডিষ্ট্ৰিক্ট অট'মেটিক শ্ব' কৰিছে। তাৰপিছতে তলত দেখিব পাৰিছে ফটোগ্ৰাফ এণ্ড ছিগনেচাৰ, ইয়াতে দেখিব পাৰিছে আপলোড এ ফটোগ্ৰাফ, এইটোত দেখিব পাৰিছে কিমান কেবিৰ ভিতৰত হ'ব লাগিব ফটোটো। ইয়াতে দেখিব পাৰিছে এলাউড ফাইল চাইজ 20 KB to 50 KB, সেইটো মিলাই ল'ব। তাৰপিছতে তলত দেখিব পাৰিছে চইচ ফাইল, এইটোত চইচ ফাইলত ক্লিক কৰি দিব। চইচ ফাইলত ক্লিক কৰাৰ লগে লগে আপোনাৰ গেলাৰীলৈ গুচি যাব আৰু ফটোটো চিলেক্ট কৰি ল'ব। তাৰপিছতে দেখিব পাৰিছে ছিগনেচাৰ, এইটো ছিগনেচাৰ কিমান কেবিৰ ভিতৰত হ'ব লাগিব। ইয়াতে দেখিব পাৰিছে 10 KB to 20 KBৰ ভিতৰত হ'ব লাগিব ছিগনেচাৰটো। ইয়াতে চইচ ফাইলত ক্লিক কৰি দিব। চইচ ফাইলত ক্লিক কৰাৰ লগে লগে আপোনাৰ গেলাৰীলৈ গুচি যাব আৰু সেই ছিগনেচাৰটো চিলেক্ট কৰি ল'ব। আৰু আপুনি যদি ফটো আৰু ছিগনেচাৰ কেনেকৈ মিলাব লাগে, কেনেকৈ ৰিচাৰ্চ কৰিব লাগে, আপুনি আপোনাৰ মোবাইল ফোনৰ জৰিয়তে কৰিব পাৰিব। যদি আপুনি কৰিব নোৱাৰে আপুনি মোক কমেণ্ট বক্সত ক'ব, মই নেক্সট এটা ভিডিঅ' আকৌ বনাই দিম কেনেকৈ ৰিচাৰ্চ কৰিব লাগে। তাৰপিছতে তলত দেখিব পাৰিছে 30 নম্বৰত whether the photograph has been taken on or after 24 August 2023, এইটো য়েছ কৰি দিব। য়েছ কৰাৰ লগে লগে তলত দেখিব পাৰিছে ডিক্লাৰেশ্যন, এইটো গোটেইবিলাক ভালদৰে পঢ়ি চাব। পঢ়ি চোৱাৰ পিছতে তলত দেখিব পাৰিছে আই এগ্ৰী, এইটো টিকমাৰ্ক লগাই দিব। লগোৱাৰ পিছতে তলত দেখিব পাৰিছে এটা কেপচা কোড দিয়া আছে, সেইটো ইয়াতে তলত এণ্টাৰ কৰি দিব। কেপচা কোডটো ফিল কৰাৰ পিছতে তলত দেখিব পাৰিছে প্ৰিভিউত ক্লিক কৰাৰ লগে লগে আপোনাৰ সম্পূৰ্ণ ডিটেইলছটো শ্ব' হ'ব, আৰু তাৰ পৰা চেক কৰি ল'ব ভালদৰে কোনো এটা ভুল আছে নেকি। যদি ভুল আছে আপুনি শুধৰণি কৰি ল'ব পাৰিব। চেক কৰাৰ পিছতেই তলত ছাবমিট বটন পাব, আৰু ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ
এপ্লাইটো কমপ্লিট হৈ যাব। মই যিহেতু সেইটো ST কেণ্ডিডেটবিলাকৰ এপ্লাই প্ৰক্ৰিয়াটো দেখুৱাই দিলোঁ। আৰু যদি আপুনি এজন জেনেৰেল কাষ্টৰ কেণ্ডিডেট হয় তেনেহ'লে আপোনাক 100 ৰুপিজ পে'মেণ্ট কৰিব লাগিব। আৰু ইয়াতে দেখিব পাৰিছে পে'মেণ্ট এটা অপশ্যন আছে, সেই পে'মেণ্ট অপশ্যনত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগেই আপুনি আপোনাৰ গুগল পে' হওক বা ফোনপে'ৰ জৰিয়তে আপুনি 100 ৰুপিজ ডেবিট কৰি দিব। তাৰপিছতে আপোনাৰ প্ৰচেছটো কমপ্লিট হৈ যাব। তাৰপিছতে ইয়াতে দেখিব পাৰিব প্ৰিণ্ট, আৰু এই প্ৰিণ্টত ক্লিক কৰি আপোনাৰ একনলেজমেণ্ট ৰিচিপ্টখন ডাউনলোড কৰি ৰাখিব। চ' বন্ধুসকল কেনেকুৱা লাগিল আজিৰ এই ভিডিঅ'টো? যদি ভিডিঅ'টো ভাল লাগিছে আপোনাৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব, আৰু চেনেললৈ নতুনবাৰৰ কাৰণে আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাই দিব।